আজি বিশ্ব ঘনচিৰিকা দিবস। ক্ৰমে বিলুপ্তিৰ দিশলৈ গতি কৰা কণমানি চৰাই ঘনচিৰিকাৰ সংৰক্ষণ সজাগতাৰ বাবে 2010 চনৰ পৰা 20 মাৰ্চ দিনটো বিশ্ব ঘনচিৰিকা দিবস হিচাপে পালন কৰি অহা হৈছে। এটা সময়ত গাঁও চহৰ সকলোতে বিচৰণ কৰি থকা ঘনচিৰিকাৰ জাকবোৰৰ দৃশ্য এতিয়া দেখিবলৈ পোৱা নাযায়। খেৰীঘৰৰ ছালত বা মৰণা মাৰি গোটাই থোৱা খেৰৰ মেজিত নিশাটো কটাই কাহিলি পুৱাই গৃহস্থৰ টোপনি ভঙা ঘৰচিৰিকাৰ জাকবোৰ আজি বিলুপ্তপ্ৰায়। কাৰণ গাঁও চহৰ সকলোতে বাঁহ খেৰৰ ঠাইত স্থান লোৱা কংক্ৰিটৰ ঘৰবোৰত আশ্ৰয়ৰ সুবিধা নাথাকিল ঘৰচিৰিকাৰ। তাতেই যান্ত্ৰিকতাৰ ধামখুমীয়াত চোতালৰ পৰা আঁতৰিল শুকাবলৈ মেলি দিয়া ধান মাহ সৰিয়হ। এনে পৰিস্থিতিত খাদ্য আৰু প্ৰকৃত আশ্ৰয়স্থলীৰ অভাৱে বিলুপ্তিৰ দিশলৈ লৈ গ'ল ঘনচিৰিকাবোৰক। এনে ক্ষেত্ৰত সকলোৰে প্ৰতি প্ৰকৃতিপ্ৰেমীৰ আহ্বান যে অৱশিষ্ট কণমানি চৰাইবিধক সংৰক্ষণৰ ব্যৱস্থা কৰক। সম্ভৱ ক্ষেত্ৰত কেৱল ঘনচিৰিকাৰ বাবেই আশ্ৰয়থলী নিৰ্মাণ কৰি সংৰক্ষণৰ ব্যৱস্থা কৰক ঘনচিৰিকাবোৰক, অন্যথা পৃথিৱীৰ পৰাই নোহোৱা হৈ যাব এই কণমানি চৰাইবিধ। বিশেষকৈ এতিয়া ঘৰচিৰিকা অসমৰ বা আমাৰ যি গাঁৱৰ পৰিৱেশত থকা আমি সৰুৰ পৰা দেখা এটা চৰাইৰ ভিতৰত ঘৰচিৰিকা অন্যতম। তাৰ মেইন কাৰণটোৱে আমি যদি কওঁ, আৱাসভূমি নাইকিয়া হোৱাৰ ফলতে, ধ্বংসৰ ফলতেই ঘৰচিৰিকা আজি বিলুপ্তিমুখলৈ গৈছে। আৰু সাধাৰণতে যিটো আমাৰ গাঁৱৰ পৰিৱেশত আমি ঘৰচিৰিকা, বিশেষকৈ শালিকা কপৌ আৰু ঘৰচিৰিকা মাততেই আমি পুৱা উঠিছিলোঁ আৰু আমি দেখিছিলোঁ চোতাল বা আমাৰ বেৰত ঘৰচিৰিকা এনিটাইম থকাটো। এতিয়া সেইটো এটা দুষ্প্ৰাপ্য হৈ পৰিছে। তাৰ কাৰণটো হৈছে ঘৰচিৰিকা বিশেষকৈ সেই যিটো খেৰৰ ঘৰ বা বাঁহৰ খুঁটা বা বাঁহ আৰু খেৰৰ ঘৰতেই থাকে। এইটো বৰ্তমান সময়ত বাঁহৰ ঘৰৰ ঠাইত এতিয়া কংক্ৰিটৰ দুনিয়া হৈ পৰিছে, যাৰ ফলত এতিয়া ঘৰচিৰিকাৰ বাসস্থান নাইকিয়া হৈ পৰিছে। আৰু বিশেষকৈ বহুত ঠাইৰ পৰা ঘৰচিৰিকা দেখাটো যিটো এটা চিনাকি পৰিৱেশ আছিলে, সেই পৰিৱেশটো লাহে লাহে নাইকিয়া হৈ পৰিছে। নিশ্চয়কৈ খাদ্যৰ কাৰণে এতিয়া যিখিনি বিশেষকৈ ফল মূল, সৰু সৰু গছৰ গুটিৰ পৰা আৰম্ভ কৰি পেলাই ধান চাউল সেইখিনি খায়, সেইখিনি এতিয়া আজি যদি আমি চাওঁ, আমাৰ ধান চাউল চোতালত শুকুৱাৰ পৰম্পৰাটো আমাৰ নাইকিয়া হৈ গৈছে। মানুহে বেছিভাগ কিনি পেলাই খায়, বা মৰণা মৰা বা যিটো খেৰৰ মেজি থাকে, খেৰৰ মেজি, ধানৰ মেজি বুলি কওঁ, সেই মেজিবিলাকো নাইকিয়া হৈ পৰিছে। মেজিটো বহুতখিনি ঘৰচিৰিকা বাসস্থানো বা কাৰণেও উপযোগী হৈ আছিলে আৰু তেন্তে তাতো খাদ্যৰ সন্ধান কৰিছিলে। বৰ্তমান সেই যিখিনি বস্তু এটা পক্ষীৰ লগত জড়িত বা এটা জীৱৰ লগত জড়িত যিখিনি বাসস্থানৰ লগতে যিখিনি তাৰ খাদ্য বা সেই গোটেই পৰিৱেশটোৱেই সলনি হৈ পৰাৰ ফলতেই দুষ্প্ৰাপ্যৰ মুখলৈ গৈ আছে।